আন্তীয় মানুহৰ ইতিহাস আৰু ইতিহাস অধ্যয়ন আৰু গৱেষণা আৰু তাক লিখিবলৈ চেষ্টা কৰাটো লাগিব। আমি আৰু বেলেগ দিব লগা নাই। অসমত এইটো বিবাহ কাৰ্যৰ মাজতে কোনো এগৰাকী লেখক বা লেখিকাৰ কিতাপ এখন উন্মোচন হোৱা তেনেকুৱা উন্মোচনী অনুষ্ঠান আগতেও দুই চাৰিটা অসমত হোৱা জানো বা মই নিজেও উপস্থিত থাকি পাইছোঁ। গতিকে তেওঁ যে এই বিশেষ দিনটো নিৰ্বাচন কৰিছে সেইটো তেওঁক সাধুবাদ দিব লাগিব। এইটো কাৰণত যে তেওঁ এখন সমাজক এটা বাট দেখুৱাই দিছে যে গ্ৰন্থৰ লগতে বিবাহ কাৰ্যৰ এক সম্পৰ্ক আছে। সেই সম্পৰ্কটো নতুন প্ৰজন্মই আৰম্ভ কৰিছে, তামোলপুৰত চনমে আৰম্ভ কৰিছে। ইয়াৰ আগন্তুক 20 বছৰত বা 30 বছৰত কোনো উপন্যাসিক ওলাব, তেওঁৰ বিবাহ দিনত এনেকৈ গ্ৰন্থ উন্মোচন কৰিব আৰু সেইটোৱে আমাৰ এটা পৰম্পৰালৈকে পৰিৱৰ্তিত হ'ব। মই ব্যক্তিগতভাৱে এগৰাকী শিক্ষক। মোৰ স্কুল ধুবুৰী জিলাৰ গৌৰীপুৰ ব্লকৰ অন্তৰ্গত 2141-11RB মাজেৰচৰ প্ৰাথমিক বিদ্যালয়। আৰু আজি যিহেতু মোৰ এটা বিশেষ দিন, আজিৰ পৰাই যুগ্ম জীৱনৰ আৰম্ভণি, গতিকে সেই বিশেষ দিনটোক আৰু অলপ বিশেষ কৰিবলৈ মই আচলতে যি মোৰ নতুন উপন্যাস মাজেৰচৰ সেই উপন্যাসখন আজি উন্মোচন কৰিছোঁ। আচলতে মোৰ চাকৰি চৰঞ্চলত যি মই অভিজ্ঞতা পালোঁ, যি অভিজ্ঞতা মানে বুটলিলোঁ এই যোৱা 6টা বছৰে, সেই 6টা বছৰৰ যিখিনি অভিজ্ঞতা সেই অভিজ্ঞতাখিনিকে সামৰি সেই অভিজ্ঞতাখিনিক সম্বল হিচাপে লৈ আচলতে উপন্যাসখন ৰচনা কৰা হৈছে। হয়, আগতে মোৰ এখন গল্প সংকলন প্ৰকাশ হৈছে, আমাৰ জন্ম আমেৰিকাত হোৱা হ'লে, আৰু সেই গল্প সংকলনখনে অসম সাহিত্য সভাৰ মহানন্দ বৰুৱা, শশী প্ৰভা বৰুৱা বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। অত্যন্ত সুখী যিহেতু বিশেষ দিন এটা, গতিকে এই বিশেষ দিনটোত আৰু অলপ বেছি বিশেষ হৈ গ'ল এতিয়া, গতিকে যথেষ্ট সুখী মই।